হেলিকপ্টার যদি খরচ হয় ডেভেলপমেন্টৰ ক্ষেত্ৰত সব কৰিব লাগিব ডেভেলপমেন্টৰ ক্ষেত্ৰত ঋণ লব লাগিব সকলো গৰ আপোনালোকৰ আজি চেনেলটো আপোনাকৰ চেনেলটোৱে আজিকালি আপোনাকৰ চেনেলটোৰ আগপিনে ধুনীয়াকৈ এখন গাড়ী থয় ধুনীয়াকৈ ফুলদানি এটা থয় এতিয়া ফুলদানিটো নথলেওতো আছিলে এই ফুলদানিটো যেনেকৈ থৈছে আপোনালোকৰ সৌন্দৰ্য বৃদ্ধিৰ কাৰণে আৰু আমাৰো মুখ্যমন্ত্ৰী মহোদয়ে অহা যোৱা কৰি যদি নকৰে ডেভেলপমেন্টৰ কামৰ এনাউন্সমেণ্টৰ ক্ষেত্ৰত তেখেতে গোটেই অসমখন যে ঘূৰি ফুৰে এই গাড়ী এখন লৈ যদি ঘূৰি ফুৰে এই কামখিনি হলহেঁতেনে নহয় কেতিয়াও সেইকাৰণে হেলিকপ্টাৰটো আজিকালি লাগজৰী নহয় এইটো এটা এচেনচিয়েল মুখ্যমন্ত্ৰী এজনৰ কাৰণে সেইকাৰণে তাৰ খৰচৰ প্ৰাসংগিকতাটো নাহে কিন্তু ইফালে খাদ্য সামগ্ৰী অত্যাধিক মূল্য বৃদ্ধি চাউলৰ দাম 60 টকাৰ তলত নাই সব কথায় সবৰ লগত মিলি আছে আপোনালোকে কোনো কথাতে সদায় চাউলৰ দাইলৰ এই কথাবিলাক টানি নানিব আপোনালোকে সবৰ লগত মিলাই থাকো চাউল যেতিয়া 30 টকা হৈছে তেতিয়াতো আপোনালোকে মোক ধন্যবাদ দি পেলাই কোৱা নাই আজি চাউলৰ দাম কথা কৈছে মই না কৈছো।